দীর্ঘদিনে পলাতক রেঞ্জার জিতেন্দ্রনাথ দত্ত বিআইইউৰ জালত। জালত পৰিল দৈক্ৰুং বালিমহলৰ কৰ্মচাৰী মিণ্টু শইকীয়া। আৰক্ষীৰ চকুত ধূলি দি এতিয়াও পলাতক আন দুজন। এইজন জিতেন্দ্রনাথ দত্ত, এও প্রটেকশন রেঞ্জাৰ, আৰু এইজন মিণ্টু শইকীয়া। মিণ্টু বালিৰ মহলটোৰ কৰ্মচাৰী। দুয়োজনকে সোমবাৰে গ্ৰেপ্তাৰ কৰে বিআইইউয়ে। আজি দুজন এৰেষ্ট হৈছে, শ্ৰী জিতেন্দ্রনাথ দত্ত আৰু এজনে আজি এৰেষ্ট হৈছে শ্ৰী মিণ্টু শইকীয়া। ইয়াৰে জিতেন্দ্রনাথ দত্তজন প্ৰটেকশ্যন ৰেঞ্জ অফিচাৰ আছিলে আৰু মিণ্টু শইকীয়াজন মহলদাৰৰ এমপ্লয়ি আছিলে। এওঁলোকৰ বিৰুদ্ধে অভিযোগ, ভুৱা চালানেৰে বালি সৰবৰাহ কৰি চৰকাৰৰ কোটি কোটি টকা ৰাজহ লোকচান কৰা। গোচৰটোৰ সংক্ৰান্তত দীৰ্ঘদিনে বিআইইউয়ে দুয়োজনকে বিচাৰি আছিল। অৱশেষত গুৱাহাটীৰ পৰাই দুয়োজনকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় বিআইইউ। দুয়োজনকে আৰক্ষীয়ে জিম্মাত বিচাৰিব 5 দিনৰ বাবে। এই পৰ্যন্ত এই গোচৰত গ্ৰেপ্তাৰৰ সংখ্যা বৃদ্ধি পালে 10 জনলৈ। ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা অভিযুক্ত কেইজন হৈছে গোলাঘাটৰ DFO ৰাজীৱ কুমাৰ দাস, ৰেঞ্জ বিষয়া প্ৰাণেশ্বৰ দাস, ডেপুটি ৰেঞ্জাৰ মুকুল আলী হাজৰিকা, আব্দুল মিনু, আব্দুল হামছা আৰু গৌতম উপাধ্যায়। এইটো এটা কমপ্লেইনৰ ওপৰত হৈছিলে। প্ৰতিম দুৱৰা বুলি এজনে গোলাঘাটৰে, তেওঁ কমপ্লেইন কৰিছিলে যে তাতে যথেষ্ট খেলিমেলি আছে আৰু টেক্স ইভেশ্যনৰ কথা কৈছিলে। তেতিয়া সেইটোৰ ওপৰত আমাৰ BIOৰ পৰা আমাৰ DCF ডেপুটি কনজাৰ্ভেটৰ অফ ফৰেষ্ট আৰু জইণ্ট টীমে, পুলিচ আৰু ফৰেষ্টৰ টীমে এনকোৱাৰী কৰিছিল। এনকোৱাৰী কৰাৰ পিছত এইটো FIR দিছিলে। এই গোচৰটোত এতিয়াও পলাতক আন দুজন অভিযুক্ত। এতিয়া লক্ষণীয় হ'ব বাকী অভিযুক্ত কেইজনক কেতিয়া জালত পেলাবলৈ সক্ষম হয় BIO। কেমেৰা পাৰ্চন পুলকেশ পাঠকৰ সৈতে মাধৱ দাস, DY 365।